নমস্কাৰ, আজি আমাৰ অনুষ্ঠানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এটি নতুন বিষয় আলোচনা কৰিবলৈ ওলাইছোঁ। ইয়াত আপোনালোকে প্ৰত্যেকেই জানে যে অসমৰ বিভিন্ন জলজ ভূমিত, পুখুৰী, জলাশয়, পিটনি আদিত পানী মেটেকা উভৈনদী। এই পানী মেটেকাক আমি সাধাৰণতে অপতৃণ হিচাপে ধৰোঁ। ইয়াৰ কোনো আমি উপযুক্ত উপকাৰিতা আমি আজিলৈকে দেখা পোৱা নাই। কেৱল মাত্ৰ কিছু কৃষি ক্ষেত্ৰত আৰু গাহৰি পালকসকলে গাহৰি খাদ্যৰ কাৰণে কিছু পৰিমাণে ব্যৱহাৰ কৰাৰ বাহিৰে অন্য ক্ষেত্ৰত ইয়াৰ ব্যৱহাৰ তেনেকৈ দেখা নাযায়। বৰঞ্চ এই পানী মেটেকাই কৃষকসকলৰ কাৰণে কিছু সমস্যাহে কঢ়িয়াই আনে। বিশেষকৈ যিসকলে মীন পালন কৰে, তেখেতসকলৰ পুখুৰী অতি দ্ৰুতগতিত বাঢ়ি অহা পানী মেটেকাই আৱৰি ধৰে আৰু সূৰ্য ৰশ্মি প্ৰত্যক্ষভাৱে নপৰাৰ কাৰণে মাছৰ বৃদ্ধিত ব্যাঘাত হয়। এই অপতৃণবিধ বৰ্তমান আমাৰ চকুত আমাৰ জীৱিকা অৰ্জনৰ এক কেঁচা সম্বল ৰূপে দেখা দিছে। এই পানী মেটেকাৰ পৰা হস্তশিল্পৰ জৰিয়তে যথেষ্ট সামগ্ৰী প্ৰস্তুত কৰিব পৰা হৈছে আৰু এই সামগ্ৰী প্ৰস্তুত কৰি বিভিন্ন ধৰণে নিজৰ জীৱিকা অৰ্জন কৰিবলৈ লৈছে। এনে এটি অতি গুৰুত্বপূৰ্ণ বিষয়ৰ লগত আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। পানী মেটেকাৰ পৰা সামগ্ৰী নিৰ্মাণ, এই কথাটোৰ লগত এটি প্ৰতিষ্ঠান অতি ওতঃপ্ৰোতভাৱে জড়িত আছে। সেই প্ৰতিষ্ঠানটিৰ নাম হৈছে নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেশ্যন, চমুকৈ আমি নেটফি বুলি জানো। আজি আমি এই বিষয়টোৰ ওপৰতে আলোচনা কৰিবৰ কাৰণে আমন্ত্ৰণ কৰি আনিছোঁ নেটফিৰ সহকাৰী প্ৰবন্ধক শ্ৰীযুত সৌৰভ শৰ্মা ডাঙৰীয়াক। শ্ৰীযুত শৰ্মা, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ শৰ্মা ডাঙৰীয়া, আমি ইতিমধ্যে দেখা পাইছোঁ অসমৰ বিভিন্ন ক্ষেত্ৰত, ধৰক আমি কিছুমান সাহিত্য সভা মেলা কওক বা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশন কওক বা বিভিন্ন বাণিজ্য মেলাবিলাক আজিকালি বিভিন্ন জিলা বা বিভিন্ন অঞ্চলত হৈ থাকে। তাত আজিকালি নতুনকৈ এটা বস্তু চকুত পৰিছে, কিছুমান মানুহে সামগ্ৰী ক্ৰয় কৰে আৰু সামগ্ৰীটো ক্ৰয় কৰাৰ পিছত মানুহে সুধে যে এইটো কিহৰ পৰা নিৰ্মিত, তেতিয়া অতি আচৰিত কৰি দিয়া শব্দটো আহে যে পানী মেটেকাৰ পৰা। আৰু পানী মেটেকা ক'ৰ পৰা, কেনেকৈ, কি ধৰণে প্ৰস্তুত কৰিব পাৰি, বিভিন্ন ধৰণৰ কথাৰ যেতিয়া প্ৰশ্নৰ অৱতাৰণা হয়, লগে লগে আৰু এটা নাম সকলোৰে মুখত আহে, সেইটো হ'ল নেটফি। তে আপুনি যিহেতু এই প্ৰতিষ্ঠানৰ এগৰাকী বিষয়া আৰু এই গোটেই প্ৰক্ৰিয়াটোৰ লগত আদিৰ পৰা জড়িত হৈ আছে, গতিকে আমি আপোনাৰ পৰা জানিব খুজিছোঁ যে পানী মেটেকাৰ পৰা এই হস্তশিল্প, এই প্ৰক্ৰিয়াটোৰ লগত আপোনালোকৰ প্ৰতিষ্ঠানটো কেনেকৈ জড়িত হ'ল বা কেনেকৈ আপোনালোকে আৰম্ভণি কৰিলে, এই বিষয়ে আমাক অকণমান জনাব নেকি? হয়, পোনপ্ৰথমেই মই ধন্যবাদ জনাব বিচাৰিছোঁ কৃষ্ণকান্ত সন্দিকৈ অ'পেন ইউনিভাৰ্চিটিক আৰু বৰা ডাঙৰীয়াক। আজি এই মঞ্চত আহি পেলাই আমি পানী মেটেকাৰ বিষয়ে কোৱাৰ বাবে আৰু ৰাইজক পানী মেটেকাৰ বিষয়ে বুজোৱাৰ বাবে আপোনালোকে এটা সুবিধা দিছে। গতিকে এই ক্ষেত্ৰত আমি ক'ব বিচাৰোঁ যে পানী মেটেকা বস্তুটো যেতিয়া আপোনালোকে হয়তো শুনি আচৰিত হ'ব যে অসমত 1926 চনৰ এখন পানী মেটেকা আইন আছে। সেই পানী মেটেকা আইনখনৰ 1926 চন সকলোৱে জানে যে সেইটো সময়ত ইংৰাজৰ ৰাজত্ব আছিলে, কিন্তু সেইটো সময়তেই পানী মেটেকাক এটা মেনিচ হিচাপে, এটা প্ৰব্লেম হিচাপে সেই বস্তুটো তেওঁলোকে বিচাৰি পাইছিলে আৰু সেইটো সময়তে সেইকাৰণে সেই যিখন আইন আছে সেই আইনখন বলবৎ কৰা হৈছিলে যে কোনো মানুহে যদিহে পানী মেটেকাৰ প্ৰচলন বা তাৰ প্ৰসাৰতাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰে, তেতিয়াহ'লে সেই মানুহজনক সেইটো সময়ত 1926 চনত আপুনি জানে যে কেনেকুৱা ধৰণৰ তেতিয়া ইকনমিক কণ্ডিশ্যন আছিলে, সেইটো সময়ত তেওঁলোকক 500 টকা পৰ্যন্ত জৰিমনাৰ বিহাৰ ব্যৱস্থা কৰা হৈছিলে। গতিকে আমি সেইটোৰ পৰাই জানিব পাৰোঁ যে পানী মেটেকাই কেনেকুৱা ধৰণে আমাৰ সমস্যাৰ সৃষ্টি কৰিছিলে। আৰু দ্বিতীয়তে আমি বিভিন্ন বানপানীৰ সময়ত দেখোঁ কিছুমান ভিডিঅ' ভাইৰেল হয়, যেনে মানে কিছুমান দলং বাগৰি যোৱা দেখা যায়, অলপতে যিটো আমি দেখিছোঁ, সেই ভিডিঅ'টো চালেই সকলোৱে দেখিব যে তাৰ দলংখনৰ বাওঁহাতে
কিছু পানী মেটেকাই দলংখন ঠেলি আছিল, হয়তো অকল পানী থকাহেতেন দলংখনৰ তলেদি পানীখিনি গুচি গ'ল হয়। যিদৰে আপুনি বৰ শুদ্ধভাৱে আগতে জনাই দিছে যে পানী মেটেকাই কি কি প্ৰব্লেম ক্ৰিয়েট কৰে, এইটো এটা প্ৰব্লেম যিটোৱে পানী মেটেকা থকা বিল বা নদীৰ মাজেদি নাও চলোৱা বা ফেৰি যোৱাত প্ৰব্লেম হয় বা তেনেকুৱা ধৰণৰ দলঙৰ হানি কৰে। গতিকে সেই বস্তুটো বহুদিনৰ পৰাই 1926 চনৰ পৰাই সকলোৱে পাই আছিলে আৰু নেটফিৰ আৰম্ভণিৰ পৰাই যে তেওঁলোকে আমি এটা ভাৱ পাইছিলোঁ যে আমি মানুহৰ উন্নতিৰ কাৰণে তেওঁলোকৰ এণ্টাৰপ্ৰেনৰিয়েল ডেভেলপমেণ্টৰ কাৰণে আমি কিছু কাম কৰাৰ প্ৰয়োজন আছে। গতিকে আমি সেইটো ভাবি পেলাই সদায় কেনেকুৱা ধৰণৰ শিল্পৰ জৰিয়তে তেওঁলোকক আমি আগবঢ়াই লৈ যাব পাৰোঁ সেইটো কাৰণে আমি চেষ্টা কৰি থকা হয়। এই প্ৰক্ৰিয়াটো আপোনালোকৰ যিটো আপুনি ইতিমধ্যে কৈছে 1926 চনত এখন আইন আছিল, তাৰ অপকাৰিতা আছিল, সেই অপকাৰিতাটোক উপকাৰিতালৈ আপোনালোকে আনিবলৈ চেষ্টা কৰিছে, এই কাৰ্যসূচীটো আপোনালোকে কোন চনত আৰম্ভ কৰিলে বা কেনেকৈ আৰম্ভ কৰিব লগাত পৰিলে, হয় আৰম্ভণিটোৰ বিষয়ে জানিব খুজিছোঁ। হয়, সেইটো ক্ষেত্ৰত 2008 চনত আমাৰ নেটফিৰে এটা ডেলিগেশ্যন গ্ৰুপ এটা গৈছিলে থাইলেণ্ডলৈ, এখন তাত এটা বিজনেছ মিটত গৈছিলে, কিন্তু তাত গৈ পেলাই তেওঁলোকে দেখিলে যে তাত অলৰেডি 40 বছৰ আগৰ পৰাই তেওঁলোকে তাত পানী মেটেকাক এটা শিল্প হিচাপে পৰিৱৰ্তিত কৰিছে আৰু তেওঁলোকে তাত বৰ ধুনীয়াকৈ তেওঁলোকে সেই শিল্পৰ জৰিয়তে বহুতো মানুহক উপকৃত কৰিছে। যেতিয়া তেওঁলোকে দেখিলে লগে লগে তেখেতসকলে মই যিখিনি কথা ক'লো সেই কথাখিনি তেখেতসকলৰ মনত আহিল যে আমাৰ তাত মেটেকা আছে, মেটেকা দেখিছোঁ, মেটেকাই কি কি প্ৰব্লেম কৰে সেইটো দেখিছোঁ, গতিকে কিয়নো আমি এইখিনি বস্তুক লৈ গৈ পেলাই অসমত আমি আমাৰ মেটেকাক আকৌ সেই শিল্প ৰূপত কৰি আমি এটা মেনেজক এটা ৱেলথলৈ আমি কিহৰ কাৰণে পৰিণত নকৰোঁ, যিহেতু আমাৰ ইয়াত পানী মেটেকা উভৈনদী। আৰু লগতে এইটো বিচাৰ্য বিষয় হৈ পৰিল যে মেটেকা যিহেতু উভৈনদী, গতিকে যিখিনি আমাৰ আৰ্টিচান আছে, যিখিনি আমাৰ শিল্পী আছে, তেওঁলোকৰ কাৰণে ৰ মেটেৰিয়েলটো ফ্ৰী অফ কষ্ট হৈ যায়, তেওঁলোকে বিনামূলীয়া ৰ মেটেৰিয়েল পায়, পানী মেটেকাটো পাব পাৰে। গতিকে সেই হিচাপে উভতি আহি পেলাই 2010 চনৰ পৰা NECৰ সহযোগত এটা প্ৰজেক্ট আৰম্ভ কৰা হ'ল। সেই প্ৰজেক্টটো 2010-11, 11-12, 12-13 আৰু 13-14 সেই প্ৰজেক্টটো চলিছিলে। সেই প্ৰজেক্টটোৰ আণ্ডাৰত আমি নিহেৰে বহুত 1200 মানুহক আমি ট্ৰেইনিং দিছিলোঁ পানী মেটেকা সামগ্ৰীৰ ওপৰত, আৰু লগতে তেওঁলোকক অকণমান কেনেকৈ বস্তুটো বিক্ৰী কৰিব লাগে, ক'ত বিক্ৰী কৰিব লাগে, বিক্ৰী কৰিবৰ ক্ষেত্ৰত কি কি ধৰণৰ কোৱালিটি কণ্ট্ৰলৰ কথা থাকে সেইখিনিৰ ওপৰতো আমি কিছু চাইছিলোঁ। গতিকে তেনেদৰেই আমি লাহে লাহে সেই বস্তুটো আৰম্ভ কৰি বৰ্তমান 2017-18 ভৰি দিছোঁহি। গতিকে এতিয়ালৈকে আমাৰ ওচৰত নিয়েৰলি আমি 2500 মানুহক ইতিমধ্যে আমি পানী মেটেকাৰ ওপৰত ট্ৰেইনিং দিছোঁ। এতিয়া আপুনি ক'লে যে পানী মেটেকাৰ ওপৰত ট্ৰেইনিং, নিশ্চিতভাৱে ইয়াত এটা ট্ৰেইনিং ল'বই লাগিব, কাৰণ এটা পানী মেটেকাৰ পৰা যিটো কেঁচা সামগ্ৰী তাৰ পৰা এটা উৎপাদন কৰালৈকে এই প্ৰশিক্ষণবিলাক আপোনালোকৰ কেনেকুৱা ধৰণৰ হয় বা আপোনালোকে তাৰ যিটো প্ৰশিক্ষক বা প্ৰশিক্ষণটো কিমান দিনী, এনেকুৱা বিভিন্ন কথা কিছুমান ইয়াত থাকে, সেই বিষয়ে আমাক অকণমান জনাব নেকি? হয়, এই শিল্পটোৰ ক্ষেত্ৰত আমি আমাৰ অভিজ্ঞতাৰ পৰা যিখিনি শিকিছোঁ সেইখিনিত কিছু ট্ৰেইনিঙৰ যি দৰকাৰ আছে তাত তিনি ধৰণৰ ট্ৰেইনিং থাকে। এটা হৈছে স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং, যিটো একেবাৰে প্ৰাৰম্ভিক পৰ্যায়ৰ ট্ৰেইনিং হয়। সেইটোত সেই যিহেতু এইটো সম্পূৰ্ণ হস্তশিল্পজাত এটা এটা শিল্প, গতিকে সেই ইয়াত যিমানেই এজন শিল্পীয়ে কাম কৰি গৈ থাকিব তেখেতৰ অৰ্হতা সিমানেই বাঢ়ি গৈ থাকে, তেখেতৰ স্কিল সিমানেই ফাৰ্নিছ হয়। গতিকে ইনিচিয়েলি যিটো স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং থাকে সেইটোত তেখেতসকলৰ বেচিক যিখিনি স্কিল, কেনেকৈ উইভিং কৰিব লাগে, মেটেকা কেনেকৈ কালেক্ট কৰিব লাগে, সেইটো কেনেকৈ ৰ'দত শুকুৱাব লাগে, তাক ৰং কৰিবলগীয়া হ'লে কেনেকৈ কৰিব লাগে, সহজ কিছুমান ব্যৱস্থা যেনে মেট বনোৱা, সহজ উইভিঙৰ টেকনিক কিছুমান, সেইখিনি বস্তুৰে তেওঁলোকক কেনেকৈ বেনি বনাব লাগে, সেই বস্তুখিনি তেওঁলোকক প্ৰথম সেই স্কিল ডেভেলপমেণ্ট ট্ৰেইনিংটো শিকাই দিয়া হয়। এইটো কোৱা হয় বেচিক ট্ৰেইনিং, বেচিক ট্ৰেইনিং। এইটো সাধাৰণতে কেইদিনৰ মানৰ হয়? এইটো হয় আপোনাৰ 10 দিনীয়া ট্ৰেইনিং হয়। 10 দিনীয়া এটা প্ৰশিক্ষণ, সেইটো 10 দিনীয়া ট্ৰেইনিং হয়। তাৰ পিছৰ পৰ্যায়ত যিহেতু তেখেতসকলে সেইখিনি ট্ৰেইনিং ল'লে, তাৰ মাজতে সদায় যি ট্ৰেইনিং দিয়া ইনষ্টিটিউট থাকে
তেখেতসকলে সদায় আশা কৰে যে সম্পূৰ্ণৰূপে গোটেইখিনি মানুহেই সেই শিল্পটোক আঁকোৱালি লওক। হয় তথাপিও কিছু কাৰণত কিছু শিল্প নাথাকিব পাৰে, বা তাৰ মাজত কিছুমান আহে তেওঁলোকৰ ইণ্টাৰেষ্ট বেছি থাকে, তেওঁলোকে নিজৰ কোৱালিটিৰ ক্ষেত্ৰত আগবাঢ়ে, তাৰপিছত তেওঁলোকৰ আৰু কোৱালিটি তেওঁলোকৰ আপগ্ৰেড কৰিবৰ কাৰণে, ফাৰ্নিছ কৰিবৰ কাৰণে তেখেতসকলক আমি কিছুমান এডভান্স ট্ৰেইনিং দিয়াৰ প্ৰয়োজন হৈ পৰে, য'ত তেখেতসকলে বেচিক স্কিলখিনি শিকিলে, যিটো বেচিক ট্ৰেইনিং আছিলে তাত তেওঁলোকে বেচিক স্কিলখিনি শিকিলে, সেই বেচিক স্কিলখিনি শিকি শেষ হোৱাৰ পিছত তেওঁলোকে অকণমান তাতকৈ ওপৰ লেভেলৰ অকণমান টান যিবোৰ উইভিং টেকনিক, তাৰপিছত ৰং দিয়াৰ সময়ত সেই ৰং দিয়া বা আপোনাৰ ৰঙৰ কম্বিনেশ্যনৰ ওপৰত সেই বস্তুখিনি সেই এডভান্স ট্ৰেইনিংটোত শিকোৱা হয়। এই যে আপুনি ক'লে যে এটা বেচিক ট্ৰেইনিং 10 দিনীয়া হয়, তাৰ পিছৰ পৰ্যায়ত আপোনালোকে এডভান্স ট্ৰেইনিং মানে আৰু কিছু আগবঢ়াব খোজে, সেই ট্ৰেইনিংবিলাকৰ সময় কিমান লয়? সেই ট্ৰেইনিংবিলাক সময় 7 দিনৰ পৰা 10 দিনৰ ভিতৰত থাকে, 7 দিনৰ পৰা 10 দিনৰ ভিতৰত থাকে। আৰু সেইখিনিত বেচিকেলি আমি মেটেকা কালেকশ্যন বা মেটেকা কেনেকৈ শুকুৱাব লাগে সেই বিষয়ে সেইটোত ট্ৰেইনিং দিয়া নহয়, সেইটোত সাধাৰণতে নেক্সট পৰ্যায়ৰ ট্ৰেইনিং দিয়া হয়, য'ত তেওঁলোকে অলৰেডি উইভিং টেকনিক বা গোটেইখিনি তেওঁলোকে আয়ত্ত কৰি থৈছে, তেওঁলোকে নতুন উইভিং টেকনিক, নতুন কিছুমান কমপ্লেক্স উইভিং তেওঁলোকে শিকিব পাৰে, তেনেকুৱা ধৰণৰ ট্ৰেইনিং দিয়া হয়। আৰু তাৰ পিছৰ যেতিয়া পৰ্যায় হয় তেতিয়া আমি চেষ্টা কৰিছিলোঁ যে আমি থাইলেণ্ডৰ পৰাও নেটফিয়ে ট্ৰেইনাৰ আনিছিলে, যিহেতু ৰয়েল গভৰ্ণমেণ্ট অফ থাইলেণ্ডৰ ডিপাৰ্টমেণ্ট অফ ইণ্ডাষ্ট্ৰিয়েল প্ৰমোশ্যনৰ লগত আমি ব্যৱস্থা কৰি কথা পাতি তেখেতসকলৰ পৰা আমি ট্ৰেইনাৰ আনিছিলোঁ। আনি পেলাই তেওঁলোকক আমাৰ যিখিনি সেই সময়ৰ প্ৰশিক্ষাৰ্থী আছিলে, এই এডভান্স ট্ৰেইনিঙৰ পৰা যিখিনি প্ৰশিক্ষাৰ্থী ছিলেক্টেড প্ৰশিক্ষাৰ্থী ওলায়, সেই প্ৰশিক্ষাৰ্থীসকলক লৈ অসমৰ পৰা তেনেকুৱা প্ৰশিক্ষাৰ্থী বিচাৰি উলিয়াই আমি কিছুমান প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছিলোঁ। কৰি সেইটো কৰাৰ লগে লগে কি হয়, তেখেতসকলৰ যিখিনি স্কিল লেভেল, সেই স্কিল লেভেলটো আৰু আপগ্ৰেড হয়, আৰু এডভান্স ট্ৰেইনিঙত তেওঁলোকে যেনেকৈ উইভিঙৰ টেকনিক শিকিছিলে, তাৰ উপৰিও স্পেচিয়েলাইজ ট্ৰেইনিং থাকে, সেই স্পেচিয়েল ট্ৰেইনিংবিলাক আমি প্ৰডাক্ট স্পেচিফিক ট্ৰেইনিং কিছুমান আমি কৰাইছিলোঁ। যেনেকৈ কেতিয়াবা হয়তো বেগৰ ক'ৰবাত ভাল স্কোপ আছে, বেগৰ ট্ৰেইনিং, কেতিয়াবা টুপিৰ ট্ৰেইনিং, ক'ৰবাত হয়তো বেলেগ আপোনাৰ লুম বেছড কিছুমান টেকন'লজিৰ ট্ৰেইনিং, সেই তেনেকুৱা ধৰণৰ কিছুমান ট্ৰেইনিঙৰ তাত ব্যৱস্থা কৰা হৈছিলে। গতিকে মানে এইটো এটা প্ৰক্ৰিয়া হয়, এইটো এটা সদায় গতি কৰি থাকিব, আজিৰ পৰা আকৌ উন্নত ধৰণৰ। সাধাৰণতে আপোনালোকৰ যিটো পানী মেটেকাৰ পৰা সামগ্ৰী নিৰ্মাণ বা হস্তশিল্পৰ জৰিয়তে কি কি ধৰণৰ সামগ্ৰী সাধাৰণতে উৎপাদন কৰা হয়? হয়, সেইটো ক্ষেত্ৰত ক'ব বিচাৰিম, সেইটোত আপুনি এতিয়াও আমাৰ ভাৰতত মালয়েছিয়া, থাইলেণ্ড সকলো ঠাইৰ পৰাই বহুতো পানী মেটেকাৰ প্ৰডাক্ট এতিয়াও ইম্পৰ্ট হৈ আছে, আমাৰ ইয়াত আহি আছে, গতিকে চাহিদা ইয়াত আছে, আৰু সেই চাহিদাৰ ওপৰত ভিত্তি কৰি বেলেগ বেলেগ ধৰণৰ প্ৰডাক্ট, বেলেগ বেলেগ ধৰণৰ লেভেলৰ প্ৰডাক্ট দৰকাৰ হয়। যেনে আপোনাক ক'ব বিচাৰিম, পানী মেটেকাৰ পৰা এখন মেট, যিখন মেট ব্যৱহাৰ কৰিব পাৰি আপোনাৰ ফাইল কভাৰ বনোৱাত, সেইটো এটা এটা প্ৰডাক্ট, লগত কিছুমান সৰু কইনপাৰ্চ বনোৱা হয় যিবিলাকৰ দাম 70-90 টকা 100 টকাৰ ভিতৰত থাকে, পেইন ষ্টেণ্ড থাকে 70-100 টকা 150 টকাৰ ভিতৰত পেইন ষ্টেণ্ড থাকে, তাৰ পৰা আৰম্ভ কৰি আপোনাৰ বেগ, তাৰ ওপৰত আপোনাৰ মেট, য়োগা মেট বা উইভিঙৰ বেগ, টুপি, লগতে বাস্কেট, যিখিনি হোম ডেকৰ আইটেম বুলি কয়, টাব থ'বৰ কাৰণে কিছুমান বাস্কেট, কিছুমান লণ্ড্ৰী বিন, আৰু সেই গোটেইখিনি প্ৰডাক্টৰ লগতে ইভেন আপুনি চোফাচেট পৰ্যন্ত, পানী মেটেকাৰ পৰা চোফাচেট পৰ্যন্ত বনাব পৰা যায়। বা আমাৰ এনেকুৱা আমাৰ অসমৰ শিল্পী এনেকুৱা পৰ্যায় পাইছেগৈনে? হয়, অসমৰ শিল্পীয়ে পানী মেটেকা অলৰেডি তেওঁলোকে পানী মেটেকাৰ চোফাচেট বনাই কিছু আমাৰ পৰা প্ৰশিক্ষণ প্ৰাপ্ত শিল্পীয়ে সেইখিনি ব্যৱস্থা কৰিছে, বহু ঠাইত তেওঁলোকে বিক্ৰীও কৰিছে। এতিয়া আপোনাৰ পৰা আমি জানিব পাৰিলোঁ যে যিটো পানী মেটেকা আমাৰ আচলতে আমাৰ কাৰণে সমস্যা বুলি ক'ব পাৰোঁ, সেই পানী মেটেকাটোৰ পৰা আমাৰ প্ৰশিক্ষণৰ পিছত প্ৰশিক্ষাৰ্থীসকলে নিজৰ যত্ন আৰু চেষ্টাৰ জৰিয়তে বিভিন্ন ধৰণৰ সামগ্ৰী বনাবলৈ পৰা পৰ্যায় এটা পাইগৈ, নহয় জানো? হয়, আচ্ছা, মোক এই ক্ষেত্ৰত মই এটা জানিব খুজিছোঁ, এই যে আপোনালোকে ধৰক প্ৰশিক্ষণ দিলে এজন শিল্পী বা এগৰাকী পুৰুষ বা মহিলাক, তেওঁলোকে এটা নতুন কলা শিকিলে আৰু তেওঁলোকে বস্তুটো উৎপাদন কৰিলে, এই শিল্পৰ দ্বাৰা তেওঁলোক কেনেধৰণে উপকৃত হৈছে বাৰু? হয়, আপোনাৰ বৰ ভাল প্ৰশ্ন কৰিছে আপুনি। এইটো ক্ষেত্ৰত ক'ব বিচাৰিম যে
প্রকৃত প্রকৃতার্থত দেখা যায় যিসকল মানুহে এই শিল্প বা আমাৰ যিখিনি কুটির শিল্প হস্তশিল্পজাত সামগ্রী তার লগত জড়িত হয়ে থাকে তেখেতসকলৰ ফাইনেন্সিয়াল কন্ডিশনটো বহু উতৌ লগা অবস্থাত থাকে ইনিশিয়াল কন্ডিশনত আর সেই কারণে গভর্নমেন্টৰ ফালৰ পৰা হওক বা বিভিন্ন অর্গানাইজেশনৰ ফালৰ পৰা হয় সেইটো সহায় তেখেতসকলক সহায় আগবঢ়োৱা হয়। যেতিয়া এটা ট্রেনিং করা হয় যিটো ট্রেনিংত বহুতো সময় লাগে যত মানে আর্নিংটো অহালৈকে তেতিয়াহলে তেওঁলোকৰ যিটো রেগুলার ইনকাম সদায় যেহেতু গৈ হয়তো খেতিত কাম করলে ইনকাম করলেহেন সেইটো ট্রেনিংৰ সময়ত বা প্রথম স্কিল বিল্ডিং স্টেজটোত সেইটো হানি হওয়া যেন এটা ভাব হয়। কিন্তু পানী মেটেকার ক্ষেত্রে সেইটো বৰ ভাল কথা। পানী মেটেকার ক্ষেত্রে কেনেকুৱা ধরনের হয় যে এজন মানুহ যিজন আনস্কিল্ড আপুনি হয়তো ভালকৈ জানিব আনস্কিল্ড সেমি স্কিল্ড আৰু স্কিল্ড তিনি ধৰণৰ আমাৰ শিল্পী থাকে। এতিয়া পানী মেটেকাৰ ক্ষেত্ৰত যিসকল আনস্কিল্ড শিল্পী থাকে তেখেতসকলে হয়তো তেওঁ একোৱে নাজানে কিন্তু তেওঁ পুখুৰীৰ পৰা পানী মেটেকা তুলি আনি তেখেতে শুকুৱাই পেলাই সেই পানী মেটেকাখিনি তেওঁ হয়তো সেল কৰিব পাৰে। আচ্ছা পানী মেটেকা যিখিনি আছিলে তেওঁ একো নাজানে কিন্তু মেটেকাটো উঠাই পেলাই কাটি শুকুৱাই হয় শুকান মেটেকাটো হয় বিক্ৰী কৰিব পাৰে। হয় সেইটো ক্ষেত্ৰত আমি চাইছিলোঁ যে যদি আঢ়ৈ ফুটৰ দুই ফুটৰ পৰা আঢ়ৈ ফুট দীঘল যদি আমি শুকান মেটেকা লওঁ যিটো শুকান মেটেকা শুকাওঁতে ছটা ৰ'দ দৰকাৰ হয় ভাল ৰ'দ ছটা লাগে সেই শুকান মেটেকা যদি এক কেজি গোটোৱা হয় তেতিয়াহ'লে সেই এক কেজি শুকান মেটেকাৰ দাম হয় পঞ্চাছ টকা। গাঁৱত মানুহে সেইটো কৰিলে পঞ্চাছ টকা মেটেকা আমাৰ একো কামত নহয় সেই মেটেকাখিনি মাত্ৰ কাটি পেলাই শুকুৱাই দি এক কিলো ওজন কৰিব পাৰোঁ তেতিয়াহ'লে এজন মানুহে তাৰ কাৰণে পঞ্চাছ টকা পাব অতি ভাল কথা হয় পঞ্চাছ টকা পায় আৰু সেই আমি জোখ কৰি চাইছিলোঁ যে এক কেজি মেটেকাত যদি হিচাপৰ শুকাই তেতিয়াহ'লে সেই লেংথৰ মেটেকা তিনিশ ডালমান আহে। গতিকে চাবলৈ গ'লে পঞ্চাছ টকা হিচাপত যদি আমি ধৰোঁ তেতিয়া নিয়েৰ এবাউট পোন্ধৰ পইচামানকে এডাল মেটেকাৰ দাম হয়। তাৰমানে আপুনি একেবাৰে আনস্কিল ৱৰ্কাৰ এজনে তেওঁ যদি স্কিল ৱৰ্কাৰ এজনক অকল মেটেকাখিনি তুলি আনি চাপ্লাইও কৰে তেতিয়াহ'লেও তেখেতে পোন্ধৰ পইচাকে একেবাৰে ৱেষ্ট হোৱা মেটেকা যিটো ফ্ৰী অফ কষ্ট পোৱা যায় তেখেতে পোন্ধৰ পইচাৰ এটা ভেলু মেটেকাডালত পাব। এতিয়া সেই মেটেকাডাল যদিহে কোনোবা এজন শিল্পীয়ে পায় যিজন সেমি স্কিল্ড তেখেতে সেই মেটেকাডাল পাই পেলাই তাৰপৰা কিছুমান তেওঁলোকে বেগ বনাবৰ কাৰণে বেনি ব্যৱহাৰ কৰে। সেই বেনিবিলাক বনাবৰ কাৰণে তেওঁলোকে মেটেকা কাটি লৈ পেলাই তেওঁলোকে বেনি বনায়। এডাল বেনি আঢ়ৈৰ পৰা তিনি টকা তেনেকুৱা মিটাৰত বস্তুটো সেল হয় পানী মেটেকাৰ বেনি সেল হয়। গতিকে যিজন সেমি স্কিল্ড তেওঁ তেখেতৰ পৰাই মেটেকাটো লৈ বা নিজে উঠাই নিলেতো ভালেই হয় কিন্তু যদি তেখেতৰ পৰা লৈ আনে তেতিয়া তেখেতে নিজৰ সেমি স্কিল্ড লেভেলটোত কাম কৰি বেনি বনাই পেলাই স্কিল্ড আৰ্টিজানজনক দিব পাৰে য'ত তেখেতে যি দিনটোত চল্লিশ মিটাৰ বা পঞ্চাছ মিটাৰো বেনি বনায় আঠ ঘণ্টা কাম কৰি পেলাই তেতিয়াহ'লে তেওঁলোকে ডেৰশ টকা বা দুশ টকা তেওঁলোকে উপাৰ্জন কৰিব পাৰে। গতিকে সেই লেভেলত তেখেতে তেখেতৰ উপাৰ্জনটো এটলিষ্ট বন্ধ হৈ নাযায় যে মই শিকি আছো শিকাৰ ক্ষেত্ৰত মই এতিয়া এইকেইদিন মোৰ উপাৰ্জন নাই সেইটো নহয়। তৃতীয় ক্ষেত্ৰত যেতিয়া তেওঁলোক স্কিল লেভেল পাব তেতিয়া তেখেতসকলে হয়তো বেগ বনাব বা কইন পাৰ্চ বনালে বা হোম ডেকৰ আইটেম বনালে তেতিয়া তেনেকুৱা এটা প্ৰডাক্ট হয়তো দুশ তিনিশ বা পাঁচশ বা এহেজাৰ বা বাৰশ টকাত চেল হয়। গতিকে তেওঁ যদি দুদিন বা তিনিদিনত বাৰশ টকাৰ এটা প্ৰডাক্ট বনাই উলিয়ায় তেতিয়াহ'লে মেটেকাৰ দাম বাদ দিওঁ তেখেতৰ হয়তো ছশ বা সাতশ টকা তেখেতৰ থাকিব। গতিকে প্ৰতিদিনে দুশ টকাকে তেখেতে দুদিনত তেওঁ প্ৰতিদিনে চাৰিশ বা পাঁচশ টকাকে তেওঁ প্ৰতিদিনে আৰ্ণ কৰিব পৰা এটা কণ্ডিশ্যনত তেখেত আহে আৰু তাৰ ওপৰত যদি তেখেতৰ স্কিল লেভেল যায় তেতিয়াহ'লে যদি তেওঁ চোফা চেটো বনাবলৈ বিচাৰে তেতিয়া এযোৰ চোফা চেট নিয়েৰ এবাউট পঁয়ত্ৰিছ হাজাৰ বা চল্লিছ হাজাৰ টকাত বিক্ৰী হয়। গতিকে পোন্ধৰ দিন যদি তেখেতৰ লাগে এটা গ্ৰুপৰ চোফা চেট এটা বনাওঁতে তেতিয়া পোন্ধৰ হাজাৰকে ধৰি লওঁ এযোৰ চোফা চেট বনাওঁতে তেখেতসকলৰ এমাহ লাগিলে তেখেতসকলে সত্তৰ হাজাৰ টকা সেই গোটটোৱে আৰ্ণ কৰিব পাৰিলে। গতিকে এই ক্ষেত্ৰত দেখা যায় প্ৰতিটো ষ্টেজত প্ৰতিজন আনস্কিল্ড স্কিল্ড ছেমি স্কিল্ড বা স্কিল লেভেললৈকে প্ৰতিজনৰ কাৰণেই এই শিল্পটোৱে এটা উপাৰ্জনৰ আহিলা তেখেত মানে যোগান ধৰিবলৈ সক্ষম হয়। না আমি আপোনাৰ কথা বতৰাৰ পৰা এটা কথা গম পালোঁ যে যিটো পানী মেটেকা আমাৰ ইয়াত উভৈনদী আৰু আমাৰ কোনো কামত নাহে সেই মাটি মেটেকাৰ পৰা আমি সাধাৰণ এজনে উপাৰ্জন কৰিব পাৰে আৰু তেওঁ কিছু অৰ্হতা লৈ পেলাই কাৰিকৰী কৌশল শিকি পেলাই তেওঁ উৎপাদন আৰু আটাইতকৈ ডাঙৰ কথা তেওঁ নিজৰ অঞ্চলতে সেই কামটো কৰিব পাৰে।
হয়, এইটো খুব আপোনালোকে এটা অতি মানে ভাল কাৰ্যৰ লগত জড়িত হৈছে আৰু বিভিন্ন, আপুনি ইতিমধ্যে ক'লে প্ৰায় 2,500 শিল্পী আছে আপোনালোকৰ, 2,500 মানে 2,500 পৰিয়ালৰ এটা উপাৰ্জনৰ পথ দেখুৱাইছে, এইটো অতি আনন্দৰ কথা। এতিয়া কথা হ'ল কি, আমাৰ সকলোৱে জানিব খুজিব, ধৰক আপোনাৰ কথা বতৰাৰ পৰা আমি যথেষ্টখিনি কথা গম পাইছোঁ, তাৰ মাজত এনেকুৱা কিছুমান সফল কাহিনী আছে নেকি যিখিনি আপুনি কৈ ভাল পাব বা আমাৰ ৰাইজেও সাধাৰণ সৰ্বসাধাৰণে শুনি পেলাই উৎসাহিত হ'ব, তেনেকুৱা কেইটামান দুই এটা উদাহৰণ আমাক দিয়কচোন। হয়, সফলতাই ডেফিনেটলি মানুহক উৎসাহিত কৰে। নিশ্চয়, আমাৰ এই প্ৰজেক্টটো যেতিয়া আৰম্ভ হৈছিলে তেতিয়া প্ৰকৃতাৰ্থত ক'বলৈ গ'লে ভাৰতত নৰ্থ ইষ্টত বিশেষকৈ পানী মেটেকাৰ কোনো কাম বা কোনো পৰ্যায়ৰ কাম আৰম্ভ হোৱা নাছিলে। গতিকে সেই সময়ত আমাৰো কিছু প্ৰব্লেম আছিলে যে আমি কোনটো পৰ্যায়ৰ পৰা আৰম্ভ কৰিম, কেনেকুৱা আৰ্টিচান ল'ম। গতিকে আমি কিছু আৰ্টিচানক গোটাই যিসকলে শিল্পটোৰ ওপৰত বিশেষকৈ বিশ্বাস কৰি নেটফিৰ লগত জড়িত হৈছিলে সেইটো সময়ত 2008-10 চনৰ সময়ত, তেখেতসকলে, কাৰণ সেইটো সময়ত হয়তো সন্মুখত একো নাছিলে, ভৱিষ্যত একো নাছিলে, কাৰণ এতিয়া মানুহে হয়তো দেখিছে যে এইটো এটা মেটেকা শিল্প, এইটোত আমি যাব পাৰিম। সেইটো সময়ত তেখেত বহুতো লোক জড়িত হৈছিলে আৰু তেখেতসকলে নিজৰ ডেডিকেশ্যনটো দি তেখেতসকলে শিল্পটোৰ ওপৰত আস্থা ৰাখি তেখেতসকল আগবাঢ়ি আহিছিলে। তেনেকুৱা কিছু মানুহ আছে যেনে ৰীতা দাস এগৰাকী আমাৰ শিল্পী, তেখেত ধুবুৰীৰ হয়, তেখেতে আগতে জোঁটৰ কাম কৰিছিলে, সেই জোঁটৰ পৰা তেখেতে যেতিয়া গম পালে যে নেটফিয়ে এনেকুৱা ধৰণৰ কিছু ইনিচিয়েটিভ হাতত ল'বলৈ ওলাইছিলে, গতিকে তেতিয়া তেখেতেও সেইটোত ইচ্ছা প্ৰকাশ কৰিলে, তেখেতে আস্থা ৰাখিলে নেটফিৰ ওপৰত আৰু শিল্পটোৰ ওপৰতো। তেখেতে সেই সময়ত তেখেতৰ যিটো জীৱন ধাৰণৰ প্ৰণালী সেইটো তেখেতৰ বহুতো কষ্টদায়ক আছিলে, তেখেতে নিজেই কোৱা হিচাপত তেখেতৰ বহুতো কষ্টদায়ক আছিলে আৰু দুবোলা দুমুঠি খোৱাৰ কাৰণে হয়তো তেখেতৰ অকণমান প্ৰব্লেম হৈছিলে। তাৰপিছত তেখেতে যেতিয়া এই শিল্পটোৰ লগত জড়িত হোৱাৰ পিছত তেখেতে লাহে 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 তেখেতৰ নিজৰ অৰ্হতা বঢ়ালে, তেখেতে নিজৰ ওচৰত কিছু মানুহ গোটাই ল'লে, লৈ পেলাই তেখেতৰ অলপ পপুলাৰো হ'ল যে মেটেকা বাইদেউ আহিছে, মেটেকা বাইদেউ আহিছে। গতিকে তেখেতৰ মাজত যেতিয়া পপুলাৰ হোৱাৰ লগে লগে তেখেতৰ এটা মানুহে জনা হোৱাৰ পিছত পিছলৈ তেখেতৰ পপুলাৰিটিটো ইমান ভাল হ'ল যে মই সঠিকভাৱে বছৰটো পাহৰিছোঁ, হয়তো 2013 বা 2016 চনত 2014 চনত তেখেতে কাউন্সিলৰ ইলেকশ্যনৰ মেম্বাৰ হিচাপে তেখেতে তাত জয়যুক্ত হৈছিলে। তেখেতে কৈছিলে যে মোক আগতে কোনেও নেজানিছিলে, কিন্তু মেটেকা হিচাপে মই স্বাৱলম্বন লাভ কৰিলোঁ, লগতে মোক মানুহেও জানিলে, আজি মোক 10 জনে মোৰ হাতত পইচাটো আহিছেই মেটেকাৰ পৰা আৰম্ভ কৰি, আৰু 10 জনে গ'লে মোক চিনি পায় যে এইগৰাকী বাইদেউ যিগৰাকীয়ে ইয়াত মেটেকাৰ কাম কৰে। আজি যদি আপুনি ধুবুৰীত গৈও তাত কাৰোবাকো সোধে যে মেটেকাত কাম কৰা এনেকুৱা এটা গোট আছে য'ত ৰীতা দাসে কাম কৰে, তেতিয়া হয়তো আপুনি কিছু মানুহ পাব যিসকলে হয়তো তেখেতক চিনি পায়, যি ক্ষেত্ৰত তেখেতৰ হয়তো জীৱন ধাৰণৰ প্ৰণালীয়ে আগতে বহুতো বেয়া আছিল। তেনেকুৱা আৰু যদি মোক আপুনি উদাহৰণ দাঙি ধৰিব কয়, তেতিয়াহ'লে নীলিম কুমাৰ ভূঞা এজন আমাৰ আৰ্টিচান আছে, তেখেত আছিলে চিপাঝাৰ অঞ্চলৰ দৰঙৰ, হয় হয়, তেখেতেও তেনেধৰণে বহুখিনি মানুহক নিয়েৰ এবাউট 200-250 মানুহক তেখেতসকলে আগবঢ়াই লৈ গৈছে। তাতে আৰু এজন উদ্যমী যুৱক আছে বিপুল কলিতা, তেনেদৰে নগাঁৱত ট্ৰেইনিং লোৱা আৰ্টিচান আছে হিৰণ্য কাকতি বুলি, তেখেতসকলে তাত নেটফিয়ে যেতিয়া এই প্ৰজেক্টটো নেটফিৰ চলি আছিলে তেতিয়া আমি তেখেতসকলৰ উদ্যম দেখি তেখেতসকলৰ সৈতে যিমানখিনি মানুহ জড়িত হৈ পৰিছে সেইটো দেখি সেই মানুহখিনিৰ লগত আমি কিছুমান কমন ফেচিলিটি চেণ্টাৰৰ ব্যৱস্থা কৰি দিছিলোঁ তেখেতসকলক, যিখিনি আহিলাৰ প্ৰয়োজন হয় এটা ট্ৰেইনিং লোৱাৰ পিছত প্ৰডাকশ্যন কৰিবৰ কাৰণে, মেচিন কৰিবৰ কাৰণে। সেই প্ৰজেক্টটো যেতিয়া চলি আছিলে সেইটোৰ সময়ত আমি কিছুমান তেনেকুৱা ব্যৱস্থাও কৰি দিছিলোঁ, সেইটোৰে এতিয়াও তেওঁলোকে সেই বস্তুখিনিৰ জৰিয়তে বহুখিনি মানুহক উপকৃত কৰিবলৈ সক্ষম হৈছে। আমি এনেকৈ ক'ব পাৰোঁ যে পানী মেটেকা শিল্পৰ জৰিয়তে অসমৰ বিভিন্ন ঠাইৰ শিল্পীসকলে উপাৰ্জনৰ লগতে নিজৰ যিটো আত্মপ্ৰতিষ্ঠা
সেইটো আত্মপ্ৰতিষ্ঠা নিজক প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈ উঠিছে আৰু তেনেকুৱা উদাহৰণ আপোনালোকৰ লগত যথেষ্ট আছে। আপোনাৰ এই উদাহৰণবিলাকে আচলতে আমাৰ সৰ্বসাধাৰণে যিসকলে এই বিষয়ত আগ্ৰহ প্ৰকাশ কৰিব বা যিসকলৰ ইতিমধ্যে কৰি আছে তেওঁলোকৰ আত্মবিশ্বাসটো নিশ্চিতৰূপে বৃদ্ধি কৰিব। আচ্ছা শৰ্মা ডাঙৰীয়া, আপোনাক মই এইখিনিতে আৰু এটা কথা সুধিব খুজিছোঁ, যিকোনো কামত সমস্যাটো থাকিবই বা বাধাৰ সন্মুখীন হয়, আপোনালোকে যিটো প্ৰক্ৰিয়া চলাই আছে বৰ্তমানলৈকে ইয়াত কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন আপোনালোকে হৈছে বা শিল্পীসকল যিসকলে গাঁৱে ভূঞে পানী মেটেকাৰ প্ৰশিক্ষণ লোৱাৰ পিছত কাম কৰি আছে, নিশ্চিতৰূপে তেওঁলোকে কিছুমান সমস্যাৰ বা বাধাৰ সন্মুখীন হৈছে, সেই সমস্যাবিলাকৰ বিষয়ে আপোনালোকে কি ক'ব? হয়, সমস্যাটো প্ৰতিটো ক্ষেত্ৰতে আহে আৰু সমস্যাৰ পাৰ হোৱাৰ পিছতহে সফলতা অৰ্জন কৰে বুলি এটা কথা আছে। গতিকে সমস্যা কিছু আছে, যিখিনি আমাৰ লগত আৰ্টিষ্টান জড়িত হৈ আছে, শিল্পী জড়িত হৈ আছে, তেখেতসকলৰ প্ৰধান এটা সমস্যা তেখেতসকলে পায় সেইটো হৈছে যে পানী মেটেকা বস্তুটো ছিজনেল, সেইটো আপোনাৰ পানী মেটেকাৰ এটা প্ৰকৃতি আছে, সেইটো হৈছে যেতিয়াই পানী মেটেকা পানীৰ উভৈনদী হয়, যেতিয়া মনচুন ছিজন হয়, যেতিয়া বাৰিষা আহে, যেতিয়া পানী বাঢ়ে, সেইটো সময়ত পানী মেটেকা আমি দেখোঁ যে শীতকালি পানী মেটেকা থকা ঠাইবিলাকত মাটিয়া কালাৰ হৈ পেলাই পানী মেটেকাবোৰ পৰি থাকে। আমি ভাবোঁ সেইখিনি মৰা পানী মেটেকা, কিন্তু প্ৰকৃতাৰ্থত সেইখিনি মৰা পানী মেটেকা নহয়। সেই পানী মেটেকাখিনি সেইটো সময়ত ডৰমেণ্ট ষ্টেজত থাকে আৰু যেতিয়াই বাৰিষা ছিজন আহে, অহাৰ লগে লগে আপোনাৰ পানীৰ লেভেলটো ওপৰলৈ উঠে, পানী মেটেকাখিনিও তাৰ পৰা আকৌ পানী মেটেকাৰ আলুৰ পৰা পানী মেটেকা জীয়াই উঠে আৰু এপ্ৰিলৰ পৰা আৰম্ভ কৰি এপ্ৰিল বা মে' জুন মানৰ পৰা আৰম্ভ কৰি অক্টোবৰৰ শেষ নৱেম্বৰৰ ফাৰ্ষ্ট অতি বেছি তাৰ ভিতৰতেই পানী মেটেকা সদায় কালেক্ট কৰিবলগীয়া হয়। সেইখিনি মানে আপোনাৰ এপ্ৰিলৰ পৰা অক্টোবৰৰ ভিতৰত পানী মেটেকাখিনি সংগ্ৰহ কৰিব পাৰিলে ভাল হয়। তাৰমানে কি হয়, এপ্ৰিলো একেবাৰে নহয়, কাৰণ মাৰ্চ মাহৰ পৰা বৰষুণ হয়, যেতিয়া আপোনাৰ এপ্ৰিলত পানীটো উঠে তেতিয়া পানী মেটেকা অলপ কেঁচা হৈ থাকে, গতিকে কেঁচা বা টেণ্ডাৰ পানী মেটেকা যিটো থাকে সেইটো ব্যৱহাৰ কৰিবলৈ অকণমান কঠিন হয়। গতিকে মে' বা মে' জুন মাহৰ পৰা যদি কালেক্ট কৰা হয়, অক্টোবৰ নৱেম্বৰৰ আৰম্ভণিলৈকে সেইটো আমি তেওঁলোকে কালেক্ট কৰিব পাৰে। আৰু যিহেতু শুকান পানী মেটেকাটো ব্যৱহাৰ কৰা হয়, ইয়াক ষ্ট'ৰ কৰাৰ কাৰণে অকণমান ঠাইৰ প্ৰয়োজন হয়। আৰু আপোনালোকে যেনেকৈ ভালকৈয়ে জানে যে পানী মেটেকাৰ যদিও ছিজনটো নৱেম্বৰত শেষ, কিন্তু এক্সিবিশ্যনৰ ছিজন ষ্টাৰ্ট হয় নৱেম্বৰৰ পৰা, গতিকে যিটো সময়ত এক্সিবিশ্যনৰ ছিজন ষ্টাৰ্ট হয়, যেতিয়া বিক্ৰী আৰম্ভ হয়, তেতিয়া পানী মেটেকাৰ কালেক্ট কৰিবৰ সময় নাথাকে। গতিকে তেখেতসকলে সদায় পানী মেটেকাটো আগতীয়াকৈ কালেক্ট কৰি ষ্ট'ৰ কৰাৰ কাৰণে তেওঁলোকে সদায় সেই ব্যৱস্থাটো গ্ৰহণ কৰিবলগীয়া হয়। সেইটো এক ধৰণৰ প্ৰব্লেম তেওঁলোকে ফেচ কৰে। যদি আপুনি ভাবিছে যে মোৰ এতিয়া পানী মেটেকা উভৈনদী, মই পানী মেটেকা আনিছোঁ আৰু কাটিছোঁ, শুকুৱাইছোঁ, ব্যৱহাৰ কৰি আছোঁ, হয়তো নৱেম্বৰৰ পিছত আপুনি যিখিনি অৰ্ডাৰ পাব বা এক্সিবিশ্যনত যাব লাগিব, সেইটো সময়ত আপোনাৰ অৰ্ডাৰ পাব কিন্তু পানী মেটেকা নাথাকে। গতিকে এইটো সময়তে পৰুৱাই যেনেকৈ ঠাণ্ডা দিনৰ কাৰণে খাদ্য গোটাই ৰাখে, একেদৰে শিল্পীসকলেও পানী মেটেকাটো গোটাই ৰখাটো অতি দৰকাৰ। সেইটো এটা ছিজনেল প্ৰব্লেম এটা তেখেতসকলে ফেচ কৰে। দুই নম্বৰ কিছু প্ৰব্লেম এনেকুৱা ধৰণৰ আহে, যিদৰে মই আগতে ক'লোঁ যে স্কিল লেভেল বেলেগ বেলেগ ধৰণৰ থাকে, মানুহে ধৈৰ্য ধৰিব লাগিব। যেতিয়া তেওঁলোকে প্ৰথম ট্ৰেইনিংটো আৰম্ভ কৰে, আৰম্ভ কৰাৰ সময়ত তেওঁলোকৰ যিটো স্কিল লেভেল থাকে, সেইটো স্কিল লেভেলত হয়তো তেওঁলোকৰ যিটো ইনকাম, যিটো তেওঁলোকৰ আয়, সেইটো হয়তো তেওঁলোকৰ সিমান বেছি নহয়। কিন্তু সেইবুলি এইটো নহয় যে তেখেতসকল নিৰাশ হৈ যাব। গতিকে এটা শিল্প তেওঁলোকে শিকা আৰম্ভ কৰিছে, সেই শিল্পটোৰ ওপৰত আস্থা ৰাখি যদি তেখেতসকল আগবাঢ়ে, তেতিয়াহ'লে নিশ্চয় তেখেতসকলৰ স্কিল লেভেল যিমানেই আগবাঢ়িব সিমানেই তেওঁলোকৰ ইনকামো আগবাঢ়িব। গতিকে তেনেকুৱা ধৰণৰ কিছু প্ৰব্লেম যদি তেওঁলোকে পাৰ কৰিব পাৰে, তেতিয়াহ'লে ডেফিনেটলি এই শিল্পটোৱে তেখেতসকলক সুবিধা প্ৰদান কৰিব। আপোনাৰ কথাখিনি শুনি এটা প্ৰশ্ন মোৰ মনত জাগিছে, সেইটো হৈছে যে এই যে আপুনি ক'লে যে এপ্ৰিলৰ পৰা অক্টোবৰৰ ভিতৰত পানী মেটেকাখিনি কাটি পেলাই সংগ্ৰহ কৰা, এই সংগ্ৰহ কৰাৰ কিবা নিয়ম আছে নেকি যে এনেকৈ শুকুৱাব লাগিব বা এনেকৈ থ'লে মেটেকাখিনিত? হয়, সেই তাৰ নিয়ম আছে। সেইটো ক্ষেত্ৰত যেতিয়া পানী মেটেকাটো কটা হয়, তেতিয়া কটাৰ সময়ত চাব লাগে যাতে আগন্তুক কিছুদিনত বৰষুণ আহিব পাৰে নেকি। যদিহে সেই, কাৰণ কি হয়, পানী মেটেকাটো কটাৰ পৰা অতি কমেও তাক ভাল ৰ'দ
চাৰিৰ পৰা ছটা ৰ'দৰ প্ৰয়োজন হয়। প্ৰয়োজন হয় আৰু সেই যেতিয়া পানী মেটেকাটো কেঁচা অৱস্থাত থাকে তেতিয়া বৰষুণ পালে পানী মেটেকাটোৰ কোনো প্ৰব্লেম নহয়। কিন্তু যদি প্ৰথম ৰ'দটো বা দ্বিতীয় ৰ'দটো পোৱাৰ পিছত পানী মেটেকা শুকুৱা আৰম্ভ হৈছে সেই সময়ত যদি বৰষুণ পায় তেতিয়াহ'লে তাত কিছুমান স্পট আহে মানে মেটেকা মেটেকাটোৰ ওপৰত আৰু সেই মেটেকাটো ব্যৱহাৰ অনুপযোগী হৈ পৰে। গতিকে সেই বস্তুখিনিৰ বা যদি তেওঁলোকে তেনেকৈ ৰাখিছেও হঠাৎ বৰষুণ আহিব ওলাইছে তেতিয়াহ'লে মেটেকাটো তেওঁলোকে ৰখাটো বৰ দৰকাৰ, যে তেওঁলোকে আনি পেলাই ক'ৰবাত ভিতৰত ৰাখিলে যেতিয়াই ৰ'দ দিলে আকৌ তেওঁলোকে উলিয়াই দিলে। সেই ক্ষেত্ৰত যিখিনি প্ৰফেচনেল ট্ৰেইনাৰ আমি আমাৰ প্ৰজেক্টটো চলি থকাৰ সময়ত থাইলেণ্ডৰ পৰা পাইছিলোঁ সেইখিনি তেওঁলোকে আমাক কৈছিলে যে তেওঁলোকে পানী মেটেকাখিনিক তেওঁলোকে সোণ বুলি গণ্য কৰে, এজ এ গ'ল্ড তেওঁলোকে সেই বস্তুটোক ভাবে যে পানী মেটেকা প্ৰতিডাল পানী মেটেকা তেওঁলোকে এটুকুৰা গ'ল্ড বুলি ভাবে, কাৰণ সেই টুকুৰা ভাল হ'লেহে আল্টিমেটলি প্ৰডাক্টটো ভাল হ'ব। গতিকে সেই বস্তুটো তেওঁলোকে উঠাই আনি ভালকে শুকুৱাই যেতিয়া সেইটো সম্পূৰ্ণৰূপে শুকালে শুকোৱাৰ পিছত তেওঁলোকে সেইটোক কিছুমান পলিথিন বেগত ভালকৈ বন্ধ কৰি ৰাখি দিব লাগে পিছত যাতে তেওঁলোকে যেতিয়া ব্যৱহাৰ হয়, কাৰণ তাত আৰ্দ্ৰতা যদি তাৰ ওচৰলৈ আহে তেতিয়া সি আকৌ আৰ্দ্ৰতা তাক শোষণ কৰাৰ এটা তাৰ গুণ থাকে, সেই গুণটোৰ কাৰণে হয়তো সি আকৌ ফাংগাছ এটেক হ'ব পাৰে নবনোৱালৈকে, গতিকে তাক সেইটো বন্ধ কৰি ৰখাটোৰ প্ৰয়োজন আছে। শৰ্মা ডাঙৰীয়া, আপোনাৰ কথা বতৰাৰ পৰা আমি এটা গম পালোঁ যে আপোনালোকৰ এই শিল্পটোৰ জৰিয়তে যিটো আপোনালোকে প্ৰশিক্ষণ দি মানুহখিনিক মানে স্কিল কৰি তুলিছে, যিটো কাৰ্যকৰী কলা কুশলতা, অসমৰ বিভিন্ন ঠাইৰ মানুহ উপকৃত হৈছে, নিজৰ উপাৰ্জনটো তেওঁলোকে কৰিব পাৰিছে। এতিয়া মোৰ মনত এটা প্ৰশ্ন আহিছে যে আপোনালোকে যিটো এটা 2008 চনত এই প্ৰক্ৰিয়াটো আৰম্ভ কৰিলে, আপোনালোকৰ মনৰ নিশ্চয় এটা প্ৰতিচ্ছবি আছে যে শিল্পটোক আমি এইটো পৰ্যায়লৈকে আমি নিব খোজোঁ, মানে তেনেকুৱা ধৰণৰ কথাখিনি জানিব পাৰিম নেকি? হয়, আশাটো সকলোৱে কৰে, আমাৰো এটা আশা আছে যে মানে যিদৰে বেম্বু মিছন যেনেকুৱা ধৰণে আছে, নেফিঅ' বা মই মোৰ পাৰ্চনেল লেভেলত আশা কৰোঁ যে এটা ভাল ইনিচিয়েটিভ যিটোৱে 40 বছৰৰ পৰা থাইলেণ্ডৰ নিচিনা এখন দেশক তাৰ বহুতো মানুহক যি ক্ষেত্ৰত তাত কিছুমান ইণ্ডাষ্ট্ৰি ডেভেলপ হৈ গৈছে, তাত মানুহে ইভেন তাত অহা তাৰ পৰা অহা প্ৰশিক্ষাৰ্থীসকলে যিখিনি কথা আমাক কৈছিলে, আমাৰ শিক্ষাগুৰুসকলে তেওঁলোকক যিখিনি কথা আমাক কৈছিলে, তেখেতসকলে কৈছিলে যে তাত তেখেতসকলে আজিকালি মেটেকাৰ খেতি কৰিবলৈ লয়, খেতি কৰিবলৈ লয়। কাৰণ কি হয়, মেটেকাটো অলৰেডি তাত বস্তুটো নোহোৱা হোৱাৰ পৰ্যায়ত বা তেওঁলোকে যিটো কোৱালিটিত লাগে সেই কোৱালিটিটোৰ কাৰণে তেওঁলোকে যি ক্ষেত্ৰত যেনেকৈ আপোনালোকে দেখে যে কেৰেলাত যেনেকৈ নদী মানুহৰ ঘৰৰ পিছফালে কিছুমান কেনাল থাকে, কিছুমান নদী থাকে, তেনেকৈ যিখিনি নদী থাইলেণ্ডত থাকে তেখেতসকলে কোৱা মতে সেই নদীবিলাকত তেখেতসকলে বাঁহ বান্ধি তেওঁলোকে কিছুমান মেটেকাৰ কিছুমান খেতি কৰে, য'ত পানীটো তলেদি গৈ থাকে মেটেকাখিনি তাতে ৰৈ থাকে আৰু তাত তেওঁলোকে মেটেকাৰ খেতি কৰি তাৰ পৰা তেওঁলোকে কালেক্ট কৰে। গতিকে সেইটো পৰ্যায় হয়তো আমাৰ পাবলৈ কিছু দূৰ আছে, কাৰণ আমাৰ ইয়াত মেটেকা এতিয়াও এটা মেনেজ হৈ আছে, যি ক্ষেত্ৰত মেটেকাই কি কি প্ৰব্লেম কৰে আমি এতিয়াও ফেচ কৰি আছো, গতিকে আমাৰ ইয়াত এতিয়াও মেটেকা ফ্ৰী অফ কষ্ট পোৱা যায়, গতিকে কোনো প্ৰব্লেম নাই, মানুহখিনি সেইখিনি কৰিব পাৰে। আৰু সেই পৰ্যায়ত গৈ পেলাই যদি বহুতো মানুহক উপকৃত কৰি এজ এ মিছন আকাৰত যদি সেইটো কোনোবা দিন হয়তো ভাৰতত প্ৰতিষ্ঠা হয় তেতিয়াহ'লে হয়তো বহুতো মানুহ বেছি উপকৃত হ'ব। এই ক্ষেত্ৰত মই আপোনালোকক জনাবলৈ সুখী হ'ম যে 2012 চনত নেফিয়ে এই প্ৰজেক্টটো কৰাৰ হৈ নাবাৰ্ড ৰুৰেল ইনোভেশ্যন এৱাৰ্ড পাইছিলে, কৰ্পৰেট চেক্টৰত পাইছিলে, সেইটো দিল্লীত প্ৰগ্ৰেমটো হৈছিলে, তাত গ'ল্ড মেডেল পাইছিলে নেটফিয়ে। গতিকে সেই স্বীকৃতিটো নেটফিয়ে যেতিয়া পালে, যেতিয়া দেশবাসীয়ে দেখিলে বা অসমবাসীয়ে দেখিলে যে মেটেকাৰ পৰাও এনেকুৱা এটা বস্তু বনাব পাৰি আৰু মেটেকাৰ এইটো এটা USP বুলি যিটোক কয়, মেটেকাৰ এইটো এটা বিশেষত্ব যে আপুনি কিবা এটা বস্তু বনাইছে সেই বস্তুটো মানুহে লৈ গৈ পেলাই যেতিয়া ঘৰত দেখুৱাই প্ৰথম মানে কথাটো এইটো ওলায় যে মেটেকাৰ পৰাও এইটো বনাব পাৰি নেকি, গতিকে সেইটোৱে তাৰ প্ৰথম USP হৈ যায় যে মেটেকাৰ পৰাও বনাব পাৰি, এইটো চোৱা মই মেটেকাৰ পৰা কিনি আনিছোঁ। গতিকে যিখিনি শিল্পী তেখেতসকলৰ প্ৰথম প্ৰডাক্টটো সেইবুলিয়েই বিক্ৰী হয় যে মেটেকাৰ পৰাও এটা বস্তু বনাব পাৰি, গতিকে সেইটো ক্ষেত্ৰত সেই বস্তুটোক লৈ পেলাই যেতিয়া আমি আমাৰ কষ্টৰ প্ৰতিফলন হিচাপে নাবাৰ্ড ৰুৰেল ইনোভেশ্যন এৱাৰ্ড পালোঁ, সেই সময়ত অসম 2012
1913 চনত অসম গভৰ্ণমেণ্টে অসমৰ মৰিগাঁৱত এটা ৱাটাৰ হাইচিন্থ CFC তেখেতসকলে প্ৰতিষ্ঠা কৰিছিলে। সেইটো এতিয়াও ৰানিং কণ্ডিশ্যনত আছে আৰু লগত তেখেতসকলেও কিছু বহুতো মানে পানী মেটেকাৰ অলৰেডি প্ৰশিক্ষণ প্ৰাপ্ত যিসকল স্কিল্ড আৰ্টিচান আছে তেখেতসকলক লৈ পেলাই তেখেতসকলেও ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰিছে। গতিকে কিছু পৰ্যায়ত অসম চৰকাৰেও গুৰুত্ব সহকাৰে হয়তো পানী মেটেকাটোক লৈছে। গতিকে সেই যিটো গুৰুত্ব সহকাৰে লৈছে সেইটো যদি আগলৈ আগবাঢ়ি যায় এটা সময়ত হয়তো এনেকুৱা আহিব যে থাইলেণ্ডৰ নিচিনাকৈ অসমতো পানী মেটেকাৰ ওপৰত এটা ইণ্ডাষ্ট্ৰী গঢ়ি উঠিব য'ত হয়তো বহুতো মানুহে শিল্প পাব। হয়তো এটা হয় এতিয়া যেনেকৈ কুটিৰ শিল্প হিচাপে চলি আছে হয়তো এটা সময়ত তেনেকুৱা ধৰণৰ ঘৰে ঘৰে বা কিছু গোট লগ লাগি হয়তো কিছু ধৰণৰ এটা ৰিভলিউশ্যন পানী মেটেকাৰ ৰিভলিউশ্যন হয়তো আহিব। সেই আশাটো নেটফিঅ' কৰে আৰু সেইটোত চৰকাৰৰো তেওঁলোকে বহুখিনি সুবিধা দিছে সেইখিনি আমি দেখিছোঁ। গতিকে সেইটো আশা আমি কৰি আছোঁ আৰু ভাবোঁ নিয়াৰ ফিউচাৰত সেইটো হয়তো আমি দেখিবলৈ পাম। আচ্ছা, আমি আজি বহুত কথা আলোচনা কৰিলোঁ পানী মেটেকাৰ ওপৰত। আমাৰ সকলো জনসাধাৰণেও পানী মেটেকাৰ বহুত নজনা কথা জানিলে, বা আমাৰ সময় প্ৰায় শেষ হৈ আহিছে। শেষত আপুনি ব্যক্তিগতভাৱে এই গোটেই শিল্পটোৰ লগত জড়িত এজন ব্যক্তি হিচাপে, অভিজ্ঞ ব্যক্তি হিচাপে কিবা শেষ কথা ক'ব খুজিব নেকি? হয়, সেইটো ক্ষেত্ৰত মই এটা কথাই ক'ব বিচাৰিম যে যিকোনো শিল্প এটা, সেইটো পানী মেটেকাই হওক বা বেলেগ শিল্পই হওক, নতুন শিল্প এটা বা নতুন বস্তু এটা শিকিবৰ কাৰণে তিনিটা বস্তুৰ অতি প্ৰয়োজন থাকে। এটা হৈছে আপোনাৰ পেচেঞ্চ, ধৈৰ্য। সেই ধৈৰ্যটো কেনেকুৱা ধৰণৰ ধৈৰ্য যে মই এই কামটোত লাগিছোঁ। এজন শিল্পীয়ে ছবি অঁকা শিকা হওক, আপুনি গীটাৰ শিকক বা আপুনি গান শিকক, যিটোৱে নকৰক আপোনাৰ ধৈৰ্যৰ অতি প্ৰয়োজন। ইয়াতো আপোনাৰ ধৈৰ্যৰ প্ৰয়োজন আছে, তেখেতসকলৰ সেই যে মই এই কামটো কৰি যাম আৰু যেতিয়ালৈকে মই মোৰ স্কিল লেভেল ভাল কৰিব নোৱাৰোঁ, যেতিয়ালৈকে মই অৰ্হতা সম্পূৰ্ণৰূপে ল'ব নোৱাৰোঁ তেতিয়ালৈকে মই ৰৈ নাথাকোঁ, সেই ধৈৰ্যৰ প্ৰয়োজন আছে। দুই নম্বৰতে আহে আপোনাৰ আস্থা, ফেইথ। সেই আস্থাটো বৰ দৰকাৰ যে এই শিল্পটোৱে মোক এটা দিন আহিব যিটো দিনত মোক অমুক এটা পৰ্যায়ত পোৱাবগৈ। সেই সপোনটো মানুহে সদায় সপোন দেখিব লাগে বুলি এটা কথা আছে, সপোন দেখিলেহে ফলিয়ায়। গতিকে সেই আস্থাটো তেওঁলোকে ৰাখিব লাগিব যে এই শিল্পটোক লৈ মই সেই পৰ্যায়টো পাম। হয়তো যিখিনি কথা আগতে আমি ডিছকাছ কৰিছিলোঁ, ৰীতা দাস হওক, হিৰণ্য কাকতি হওক, নীলিম কুমাৰ ভূঞা হওক, বিপুল কলিতা হওক, বা তেনেকুৱা বহুতো আছে যাৰ হয়তো নাম মই আজি ল'ব পৰা নাই, কিন্তু তেখেতসকলে সেই আস্থাটো ৰাখিছিলে, সেই ধৈৰ্যটো তেওঁলোকে দেখুৱাইছিলে, দেখুৱাই পেলাই তেখেতসকলে সেই পৰ্যায়টোলৈকে লৈ গৈছিলে। গতিকে সেই আস্থা আৰু ধৈৰ্যৰ বৰ দৰকাৰ। আৰু তৃতীয়তে অতি দৰকাৰটো হৈছে এডপশ্যন বুলি যিটো কথাক কয়, পৰিস্থিতিৰ লগত খাপ খোৱা। এইটো ক্ষেত্ৰত মই ক'ব বিচাৰিম, পানী মেটেকাৰ ক্ষেত্ৰত হয়তো এইটো সম্পূৰ্ণৰূপে যোগ্য নহয়, কিন্তু বহু ক্ষেত্ৰত দেখোঁ বহুত কুটিৰ শিল্প আছে যিটো হয়তো যোৱা দুটা বা তিনিটা পীৰিৰ পৰা, তিনিটা পৰ্যায়ৰ পৰা, দেউতাক বা ককাক বা আজো ককাকৰ দিনৰ পৰা বহুতো শিল্পীয়ে সেই কামখিনি কৰি আছে। তেখেতসকলে সেইটোত হয়তো সেইটো সময়ত তেওঁলোকে যিটো মটিভ বা যিটো ডিজাইনত সেই কামখিনি কৰিছিলে সেইখিনিৰ প্ৰয়োজন হৈছিলে, কিন্তু লাহে লাহে হয়তো মাৰ্কেটখনৰ ডিমাণ্ডটো চেঞ্জ হৈছে। সেই ডিমাণ্ডটো চেঞ্জৰ লগত এইটো নহয় যে আমি সম্পূৰ্ণৰূপে আমাৰ বাপতি শাহুন এৰি দিব লাগে, কিন্তু সেই বাপতি শাহুনক ব্যৱহাৰ কৰি নতুন প্ৰজন্মই বিচৰা কিবা যদি বস্তু আমি বনাব পাৰোঁ তেতিয়াহ'লে হয়তো আমাৰ কাৰণে এখন মাৰ্কেট হ'ব। গতিকে সেই এডপশ্যন যিটোক কয়, পৰিস্থিতিৰ লগত খাপ খোৱা, যিটো বস্তুৰ মাৰ্কেটত ডিমাণ্ড আছে মই সেইটো বনাম, সেই তিনিওটা বস্তু যদি মনত ৰাখে যিকোনো শিল্পীৰ শিল্পৰ ক্ষেত্ৰত, ধৈৰ্য, আস্থা আৰু লগতে আপোনাৰ পৰিস্থিতিৰ লগত খাপ খোৱা, তেতিয়াহ'লে পানী মেটেকাই হওক বা বেলেগ শিল্পীয় হওক, শিল্পীসকল বহুদূৰ আগবাঢ়ি যাব পাৰিব। আৰু শিল্পীসকল যেতিয়া স্বাৱলম্বী হ'ব, শিল্পীসকলে যেতিয়া হাতত পইচা আহিব তেতিয়া সেই শিল্পটো জীয়াই থাকিব। শিল্পী জীয়াই থাকিলেহে শিল্প জীয়াই থাকে। বহুত বহুত ধন্যবাদ শৰ্মা ডাঙৰীয়া। আজি আমি ইয়াত পানী মেটেকাৰ পৰা হস্তশিল্প এই বিষয়ে আলোচনা কৰিলোঁ। আমাৰ মাজত ডক্টৰ শৰ্মাই গোটেই বিষয়টোৰ ওপৰত বিস্তৃতভাৱে বৰ্ণনা কৰিলে। তেখেতসকলে নেটফিয়ে হওক বা তেখেত ব্যক্তিগতভাৱে আশা কৰিছে যে অসমতো এই পানী মেটেকাৰ যিটো হস্তশিল্প, ই এদিন উদ্যোগৰ ৰূপ ল'ব আৰু যথেষ্ট লোকে ইয়াৰ জৰিয়তে কৰ্মসংস্থাপন পাব। আমিও সেই পৰ্যায়লৈকে আশা কৰিছোঁ। আজি আমাৰ মাজলৈ আহি পেলাই
সহকাৰী প্ৰবন্ধক শ্ৰীযুত সৌৰভ কুমাৰ শৰ্মা ডাঙৰীয়াই আমাক এই তথ্যখিনি দিয়াৰ কাৰণে আমি তেখেতক ধন্যবাদ জনাইছোঁ। আৰু ভৱিষ্যতে আমি পানী মেটেকাৰ বাণিজ্যিকৰণ বা ব্যৱসায়টোৰ লগত জড়িত আনুষংগিক কথাবিলাক পুনৰ পাতিম, যাতে আমাৰ সৰ্বসাধাৰণ বা শিল্পীসকল উপকৃত হয়। ভৱিষ্যতে পুনৰ আপোনালোকক আপোনালোকৰ সহায় সহযোগিতা পোৱাৰ আশাৰে আজিলৈ আমাৰ এই অনুষ্ঠান সামৰিছোঁ। ধন্যবাদ।